সদ্য ঘোষিত নীট পৰীক্ষাত বিশেষ সফলতা অৰ্জন কৰিছে কলিয়াবৰ শিলঘাটৰ এজন যুৱকে আৰু সাতশ বিছ নম্বৰৰ ভিতৰত ছশ পঞ্চল্লিছ নম্বৰ পাবলৈ সক্ষম হৈছে আৰু কলিয়াবৰ ৰেজাউল কৰিমে এই সফলতা অৰ্জন কৰিছে আৰু পোনে পোনে সেই ছাত্ৰজনৰ পৰা কিছু মতামত ল'ম ক'ৰ পৰা কেনেকৈ পঢ়া শুনা কৰিছে কি স্থান লাভ কৰিলে মই হোজাই চুব ভৰ্তিৰ পৰা আপোনাৰ নীট পৰীক্ষাত দিছোঁ আপোনাৰ চৰভিত পঢ়া শুনা কৰিছোঁ তাতে আমাৰ ভালকৈ গাইডলাইন বান্ধি দিয়া হৈছিলে তাতে আমি ক্লাছৰুমত ভালকৈ পঢ়া শুনা কৰিছোঁ আৰু আমাৰ টিচাৰসকলেও বহুত সহায় কৰিছে হোষ্টেলত আপোনাৰ ভাল আমাক পৰামৰ্শ দিছে কেনেকৈ পঢ়িব লাগিব কেনেকৈ আগুৱাই যাব লাগিব তাৰ তেনেকৈ আমি সেই দিশত পঢ়ি পেলাই আজি মানে এনেকৈ ভাল ফলাফল এটা কৰিবলৈ সক্ষম হৈছোঁ মই পোনপ্ৰথমে মই মোৰ পিতৃ মাতৃক ধন্যবাদ জনাইছোঁ আৰু মোৰ টিচাৰ শিক্ষাগুৰুসকলক মই বিশেষ ধন্যবাদ জনাইছোঁ মোক এই ৰাস্তাত লৈ যাবলৈ এনেকৈ ভাল পথত আগুৱাই লৈ যাবলৈ ধন্যবাদ জনাইছোঁ মই মই সাতশ বিছ নম্বৰৰ ভিতৰত ছিক্স ফ'ৰ্থ মানে ছশ পঞ্চল্লিছ নম্বৰ লৈ সক্ষম হৈছোঁ ল'বলৈ সক্ষম হৈছোঁ নিশ্চয়কৈ পিতৃ আছে নুৰুল আমিন কি ক'ব পুত্ৰ সকলোকে নাই আজি ভাল লাগিছে মই যিটো আশা কৰিছিলোঁ সেই আশামতে ফলটো আমি পাইছোঁ গতিকে মই এই কলিয়াবৰ এৰিয়াৰ মানুহখিনিক মই ধন্যবাদ জনাইছোঁ পোনপ্ৰথমে সিহঁতে আমাক বহুত সহায় সহযোগিতা আগবঢ়াইছে বিশেষকৈ মই কলিয়াবৰ চাহ বাগিচাৰ মোৰ ষ্টাফ মোৰ কৰ্মচাৰীসকলে মোক যথেষ্ট সহায় সহযোগিতা কৰিছে গতিকে সেইমতে মোৰ ল'ৰাটো যিমতে ভাবিছিলোঁ আমি সেইমতে ৰিজাল্টটো হৈছে সেইকাৰণে আমি পিতৃ মাতৃয়ে আনন্দিত লগতে আমাৰ কলিয়াবৰ কলিয়াবৰবাসী আনন্দিত হৈছে কোচিং মানে মই মেট্ৰিক পাছ কৰাৰ পিছত কলিয়াবৰ এই কৰিতল হাইস্কুলৰ পৰা তেওঁ মেট্ৰিকত নাইণ্টি থ্ৰী পইণ্ট ছিক্স পাৰ্চেণ্ট পাই পেলাই উত্তীৰ্ণ হোৱাৰ পিছত মই আজমল ছুপাৰ ফৰ্টিত যোগাযোগ কৰিছিলোঁ আৰু আজমল ছুপাৰ ফৰ্টিৰ পৰা তেওঁৰ এটা এণ্ট্ৰেন্স লৈছিলে এণ্ট্ৰেন্স লোৱাৰ পিছত তেখেতসকলে কোৱালিফাইড বুলি ঘোষণা কৰিলে আৰু তাতে এডমিশ্যন ল'ব পাৰিব বুলি মোক কোৱাত মই তাতে এডমিশ্যনটো দিলোঁ আৰু দুবছৰ তাতে ভালকৈ লিখা পঢ়া কৰাৰ পিছত হায়াৰ ছেকেণ্ডেৰীত ছেভেণ্টি এইট পইণ্ট টু প পাৰ্চেণ্টেৰে উত্তীৰ্ণ হৈছিলে তাৰপিছত নীট পৰীক্ষা দিছিলে যদিও নীট পৰীক্ষা ইমান যোৱা বছৰ ফ্ৰেছত ইমান ভাল হোৱা নাছিলে লগে লগে মই আকৌ এক বছৰ তাতে কচিং কৰাৰ কাৰণে আজমল ছুপাৰ ফৰ্টিতে সোজায় তাতে দি দিলোঁ তাৰপিছত এইটো বছৰত আপোনাৰ ভালকৈ লিখা পঢ়া কৰি সি যিটো নীট পৰীক্ষা হ'ল নীট পৰীক্ষাত মানে এনেকৈ ছিক্স ফৰ্টি ফাইভ নাম্বাৰৰে উত্তীৰ্ণ হ'ল আৰু নিশ্চয়কৈ দেখুৱাইছো তেওঁৰ ঘৰত এটা বিভিন্নজন লোক আহিছে অনুগামী আহিছে বা তেওঁলোকৰ পৰিয়ালবৰ্গ আহিছে যুৱকজনক তেওঁক সম্বৰ্ধনা জনাবলৈ আমি দেখুৱাইছোঁ দৃশ্য এই মুহূৰ্তত ইয়াৰে স্থানীয় একাংশ লোক আহিছে যুৱক সেই সাফল্য তেওঁক সম্বৰ্ধনা জনাইছে আৰু পোনে পোনে ইয়াত মাতৃ আছে মাতৃৰ পৰা কিছু মতামত ল'ম কেনেকুৱা লাগিছে মোৰ বহুত ভাল লাগিছে আমি পিতৃ মাতৃ হিচাপে যিখিনি উৎসাহ জগাব লাগে সেইখিনি জগাইছোঁ তাত আৰু সি সেইমতে চেষ্টাও কৰিছে আৰু সেইমতে সি সফলতাও হৈছে বহুত আনন্দিত আমি গৌৰৱান্বিত কৰিছোঁ কলিয়াবৰ চাহ বাগিচাবাসী হৈ পেলাই তেওঁ দেউতাক আমাৰ বাগানতেই শিলঘাট কলিয়াবৰ চাহ বাগিচাৰ হস্পিটেলত ফাৰ্মাচিছ কৰে তেওঁলোকৰ বিশেষ যত্নত আজি ল'ৰাটো উজলি উঠি দিছে সেইটো কাৰণে ভাল লাগিছে নিশ্চয়কৈ এইগৰাকী যুৱক কলিয়াবৰ চাহ বাগিচাৰ যুৱক ৰেজাউল কৰিমে যি শেহতীয়াকৈ ঘোষণা হোৱা নীটৰ পৰীক্ষাত বিশেষ সফলতা অৰ্জন কৰিছে আৰু এই সফলতাই এতিয়া এই অঞ্চলটোক বা ইয়াৰ স্থানীয় লোকক গৌৰৱান্বিত কৰিছে